ৱেলকাম টু বাস্তৱ এডুকেশ্যন, ছাবস্ক্ৰাইব কৰি ৰাখক মোৰ শিক্ষকগণ। বন্ধু বান্ধৱীসকল, বাস্তৱ এডুকেশ্যনৰ নতুন এটা ভিডিঅ'লৈ মই পুনৰবাৰ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত এটা খবৰ দিবলৈ ওলাইছোঁ। খবৰটো UP BEd যিসকলে কৰি দিছে তেওঁলোকৰ বাবে বেছি ভাল বুলি মই ভাবোঁ। খবৰটোনো কি আছে আপোনালোকক ভালদৰে পঢ়ি শুনাওঁ, তাৰপাছত আলোচনা কৰোঁ। চক, ইয়াত দিছে ৰণোজ পেগু ডাঙৰীয়াই এজন ব্যক্তিক তেওঁৰ কমেণ্টৰ উত্তৰ দিছে, ৰিপ্লাই দিছে। এজ পাৰ NCET গাইডলাইন BEd ইজ এলাউড এজ এন ইলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ ৰিক্ৰুইটমেণ্ট অফ টিচাৰ্ছ ইন UP লেভেল। চক, ইয়াত ৰণোজ পেগু ডাঙৰীয়াই স্পষ্ট ৰূপত উল্লেখ কৰিছে যে NCET গাইডলাইন অনুসৰি BEd কেণ্ডিডেটসকলে UP লেভেলত অৰ্থাৎ আপাৰ প্ৰাইমেৰী টিচাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া লাভ কৰিছে, তেওঁলোকে আপাৰ প্ৰাইমেৰীত এপ্লাই কৰিব পাৰিব। বহুতে ভয় কৰি আছিলে যে BEdসকলে এবাৰ অকলে মাত্ৰ কি হায়াৰ ছেকেণ্ডেৰী হাই স্কুলতে এপ্লাই কৰিব পাৰিব নেকি। তেনেকুৱা নহয় বন্ধু বান্ধৱীসকল, আপোনালোকে MVET স্কুলতো এপ্লাই কৰিব পাৰি বুলি স্পষ্টভাৱে উল্লেখ কৰিছে। অৱশ্যে LPৰ ক্ষেত্ৰত BEdসকল প্ৰযোজ্য হ'ব নে নহয় সেই সম্পৰ্কত এতিয়াও সন্দেহৰ প্ৰশ্ন আছে, যদিও বহুতে ক'ব খোজে যে BEd এবাৰ প্ৰযোজ্য নহ'ব, যিহেতুকে দেখিছে আপোনালোকে CTET-ত BEdসকলে এপ্লাই কৰিবলৈ সুবিধা নাই পোৱা। ইয়াৰ পৰা এটা স্পষ্ট হ'ব পাৰে যে কথা যে BEd কেণ্ডিডেটসকলে বা BEd পাছ কৰাসকলে বা BEd এপিয়াৰিং কেণ্ডিডেটসকলে এইবাৰ নিযুক্তি প্ৰক্ৰিয়াত LPৰ নিযুক্তি প্ৰক্ৰিয়াত এপ্লাই কৰিব নোৱাৰিব, তেওঁলোক এইবাবে এপ্লিকেবল নহয়। গতিকে বন্ধু বান্ধৱীসকল, এনেধৰণৰ নিযুক্তি সম্পৰ্কত যিকোনো খবৰ প্ৰথমবাৰৰ বাবে লাভ কৰিবলৈ পোনবাৰ প্ৰথম যিকোনো সময়তে ফাৰ্ষ্টত পাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। গতিকে আজিলৈ ইমানেই কৈছোঁ, ধন্যবাদ। চাই থাকিব বাস্তৱ এডুকেশ্যন অসম।